তো গাইজ আজি মই দেখাম আপুনি ইউটিউবত কিদৰে লং ভিডিঅ' আপলোড কৰিব। তো আগৰ ভিডিঅ'ত দেখাইছিলোঁ আপুনি কিদৰে ইউটিউবত শ্বৰ্ট ভিডিঅ' আপলোড কৰিব লাগে, কিন্তু আজি মই দেখাম আপুনি লং ভিডিঅ' কিদৰে আপলোড কৰিব লাগে আৰু কি প্ৰচেছ কৰিলে আপোনাৰ ভিডিঅ' ভাইৰেল হ'ব পাৰে। সকলোখিনি জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাব, তাৰ কাৰণে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। তো গাইজ আপুনি ভিডিঅ' আপলোড কৰাৰ আগতে কেইটামান মই ট্ৰিক দেখাই লৈছোঁ, আপোনালোকে এইকেইটা ব্যৱহাৰ কৰিব, তাৰপিছতহে আপুনি ভিডিঅ' আপলোড কৰিব। তাৰ কাৰণে আপুনি আপোনাৰ যিটো ইউটিউব আপুনি খুলি ল'ব। তো খোলাৰ পিছতে আপুনি ভিডিঅ' কিহৰ কাৰণে বনাইছে বা আপুনি ভিডিঅ' কি আপলোড কৰিম, তাৰ কাৰণে আপুনি কেইটামান কিৱৰ্ড আপুনি চাৰ্চ কৰিব লাগিব। কিৱৰ্ড কিদৰে চাৰ্চ কৰিব, কিৱৰ্ড চাৰ্চ কৰিব নালাগে, আপোনালোক মই ইয়াত কৈছোঁ চাৰ্চ বাৰত গৈছোঁ। মই দেখাবৰ কাৰণে মই দেখিছোঁ বোলো মাই ফাৰ্ষ্ট ব্লগ, এনেকৈ লিখি পেলাই মই চাৰ্চ কৰাৰ পিছতে তো প্ৰথমতে ভিডিঅ' পাই গৈছোঁ মাই ফাৰ্ষ্ট ব্লগ, সেইটো আপুনি ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পিছতে আপুনি ইয়াতে মোৰটো ক্লিক কৰিব, ক্লিক কৰি অকণ তললৈ আহিব। আপুনি ইয়াতে কেইটামান কিৱৰ্ড পাব, ইয়াত দেখাই দিছে আপোনালোকক, ইয়াত তলত দেখাই দিছে আপোনালোকক, ইয়াত দিছে কিৱৰ্ডখিনি। এই কিৱৰ্ডখিনি আপুনি এনেকৈ কপি কৰি ল'ব, এইখিনি আপুনি একদম ধুনীয়াকৈ কপি কৰি ল'ব। এইকেইটা ব্যৱহাৰ মই পিছত ক'ম, খালি প্ৰথমতে আপুনি এনেকৈ কপি কৰি ল'ব। কপি কৰি পেলাই আপুনি কি কৰিব, কপি কৰি পেলাই আপোনাৰ মোবাইলত থকা নোটত গৈ পেলাই আপুনি ইয়াতে ছেভ কৰি ল'ব। মই দেখাই দিছোঁ আপোনালোকক, ইয়াতে গ'লোঁ, ইয়াতে গৈ আপোনালোকৰ নোটত গৈ পেলাই মই এইখিনি ইয়াতে ছেভ কৰি লৈছোঁ। তো এইখিনি কাম ইয়াৰ পিছত আপোনালোকক দেখাম, কিন্তু আপোনালোকে প্ৰথমতে এইখিনি ধুনীয়াকৈ ছেভ কৰি ল'ব। এতিয়া কথা হ'ল আকৌ আপুনি ইউটিউবটো খুলি ল'ব। খুলি লোৱাৰ পিছতে আপুনি এতিয়া ভিডিঅ' দিব, তাৰ কাৰণে আপুনি প্লাছ আইকনটো ক্লিক কৰিব। ক্লিক কৰি আপোনাৰ যিটো ভিডিঅ' আপুনি চিলেক্ট কৰিব, এনেকৈ চিলেক্ট কৰি পেলাই নেক্সট কৰিব। এতিয়া আপুনি ইয়াতে লিখি ল'ব আপোনাৰ টাইটেল, আপুনি ভিডিঅ'টো কি টাইটেল দিব বিচাৰে। মই আপোনালোকক দেখাবৰ কাৰণে মই ইয়াত লিখি লৈছোঁ মাই ফাৰ্ষ্ট ব্লগ। তো লিখাৰ পিছতে আপুনি ইয়াত দেখিছে মই প্ৰত্যেকটো ৱৰ্ডত মানে প্ৰত্যেকটো শব্দৰ ইংলিছত লিখিছোঁ যদিও প্ৰথম যিটো আপোনাৰ আখৰ দিছোঁ সেইটো কেপিটেল দিছোঁ, দেখিছে মাই ফাৰ্ষ্ট ব্লগ। আপুনি এনেকৈ ধৰণে কেপিটেল ৰাখিব, প্ৰথম মানে যিকেইটা আখৰ থাকে মানে যিকেইটা প্ৰথম আপোনাৰ ৱৰ্ড থাকে তাৰ প্ৰত্যেকটোকে আপুনি কেপিটেল ৰাখিব। তাৰপিছতে আপোনালোকে ইয়াতে দি পেলাই এই বাৰডাল আপুনি লগাই দিব, লগাই পেলাই আপুনি আকৌ স্পেচ দিব। তাৰপিছত আপুনি লিখি দিব পাৰে যে মাই ফাৰ্ষ্ট মিনি ব্লগ। তাৰপিছত আপুনি হিন্দীটো লিখি ল'ব পাৰে, মানে আপুনি এনেকৈ 2-3বাৰ লিখি ল'ব। লিখাৰ পিছত আপুনি ইয়াতে এতিয়া কি কৰিব, নেক্সট কাম হৈছে আপুনি ইয়াতে যিটো মোৰ দেখিছে এইটো ক্লিক কৰিব। এতিয়া আপুনি ইয়াত দেখিছে এড ডিছক্ৰিপশ্যন, তাৰ আগতে আপুনি কি কৰিব, আপোনাৰ যিটো টাইটেল আছে টাইটেল কপি কৰিব। টাইটেলটো অকণ লম্বা ৰাখিব, মই আপোনালোকক দেখাবৰ কাৰণে শ্বৰ্ট লিখিছোঁ, আপোনালোকে 2-3টাকৈ এনেকৈ লিখি ল'ব, যিহেতুকে মই বেছি লিখা নাই। তাৰপিছত আপুনি কপি কৰিব, কপি কৰি এড ডিছক্ৰিপশ্যনটো ক্লিক কৰিব। এতিয়া আপোনাৰ যিটো টাইটেল আপুনি পেষ্ট কৰি দিব, পেষ্ট কৰি অকণ তললৈ আহিব। ইয়াত আপুনি লিখিব ইয়ৰ কিউৰিছ, তাৰপিছত আপুনি ইয়াতে লিখি পেলাই তললৈ অকণ আহিব। তললৈ আহি আপুনি কি কৰিব, যিখিনি ইয়াত নোটত আপুনি কপি কৰি পেলাই নোটত থৈছিলে গোটেইখিনি আপুনি ইয়াত কপি কৰি আপুনি ইয়াতে গৈ পেলাই পেষ্ট কৰি দিব। এইখিনি এনেকৈ গৈ পেলাই আপুনি পেষ্ট কৰি দিলে। তো পেষ্ট কৰি দিয়াৰ পিছতে আপুনি অকণ তললৈ আহিব, তললৈ আহি পেলাই আপুনি ইয়াত হেছটেগ লগাই দিব। ধৰক লগাব পাৰে আপুনি ইয়াতে হেছটেগ ব্লগ, আপুনি ইয়াত হেছটেগ কেইটামান লগাই দিব, হেছটেগ মিনি ব্লগ। তো হেছটেগ কেইটা লগোৱাৰ পিছত আপুনি বেক কৰিব। বেক কৰি পেলাই আপুনি ইয়াত দেখিছে আপোনাৰ ভিডিঅ' আনলিষ্টেডত আছে, আৰু সদায় আনলিষ্টেডত ৰাখিব। ৰাখি পেলাই আপুনি কি কৰিব, অকণ তললৈ আহিব। আপুনি ইয়াত কৰিবলগীয়া একো কাম নাই, তাতে এটা কাম আছে আপোনাৰ যিটো AI ইউজ তলফালে দেখিছে সেইটো ক্লিক কৰিব। যিহেতুকে আপুনি AI দি ভিডিঅ' বনোৱা নাই তেতিয়াহ'লে আপুনি ন' কৰিব, যদিহে আপুনি AI দি ভিডিঅ' বনাইছে য়েছ কৰি দিব, মই আগতে কৈছোঁ। তাৰপিছতে আপুনি ইয়াতে বেক কৰি পেলাই আপোনাৰ ভিডিঅ'টো আপুনি আপলোড কৰি দিব। তো আপলোড কৰাৰ সময়ত আপোনাৰ দেখাই দিছে যে আপুনি ভিডিঅ'টো সৰু ছোৱালীৰ কাৰণে বনাইছে নেকি, ইয়াত দেখিছে আপোনাৰ য়েছ ইটছ মেড ফৰ কিডছ। আৰু যদি আপুনি ভাবিছে অকল সৰু ছোৱালীৰ কাৰণে ভিডিঅ'টো ডাঙৰ মানুহৰ কাৰণে ৰিকমেণ্ড হওক, তাৰ কাৰণে আপুনি ন' কৰি আপলোড কৰি দিব। তাৰপিছত আপোনাৰ যদি ভিডিঅ'টো আপোনাৰ আপলোড হ'বলৈ ল'ব। তাৰপিছত আপোনাৰ ইউটিউবত কাম নাই, এতিয়া আপুনি ডাইৰেক্ট যিটো আপোনাৰ YT ষ্টুডিঅ' আছে সেইটো আপুনি খুলি ল'ব। খোলাৰ পিছত আপোনাৰ ভিডিঅ'টো দেখিব আপোনাৰ ইয়াত আপলোড হৈ আছে। আপলোডটো সম্পূৰ্ণ হ'বলৈ দিব, মই সম্পূৰ্ণ হ'বলৈ দিব গ'লে ভিডিঅ' বহুত লম্বা হৈ যাব। মই আপোনালোকক দেখাবৰ কাৰণে মই ক্লিক কৰিছোঁ, কিন্তু আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ আপলোড হ'বলৈ দিব, প্ৰচেছ আছে। সেইখিনি হৈ লোৱাৰ পিছতহে আপুনি বাকীখিনি কাম কৰিব। তাৰ কাৰণে আপুনি ভিডিঅ'টো ক্লিক কৰিব। তো ক্লিক কৰাৰ পিছতে আপুনি যিটো পেঞ্চিল আইকন আছে ক্লিক কৰিব। তো প্ৰথম কাম হৈছে আপুনি ভিডিঅ'ত থাম্বনেইল লগাব লাগিব। তাত থাম্বনেইল ক'ত পাব, তো থাম্বনেইল কিদৰে বনাই মই ভিডিঅ' বনোৱা চোৱা চাই ল'ব। থাম্বনেইলটো আপুনি ইয়াত বহুত জৰুৰী হয়, আপুনি দি ল'ব। যিহেতুকে মই থাম্বনেইল বনাই থোৱা নাই বৰ্তমান, সেইকাৰণে মই দেখাব নোৱাৰিম। তো তাৰপিছতে আপুনি বাকী কাম হৈছে ইয়াত দেখিছে পেণ্ডিং চলি আছে, পেণ্ডিং হৈ থাকিবলৈ দিয়ক, মানে ভিডিঅ'টো আপলোড হৈ আছে। তাৰপিছতে আপুনি ইয়াত কৰিবলগীয়া কাম এটা আছে তলফালে, সেইটো আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছতে তাৰপিছত আপুনি ইয়াত কেইটামান টেগ দিব লাগিব, ক্লিক কৰিব। টেগ কেইটা কি দিব, টেগ কেইটা সেই যিকেইটা আপুনি কিৱৰ্ড দিছিলে সেই কিৱৰ্ড কেইটা আপোনাৰ ইয়াত টেগ, আৰু কিৱৰ্ড কেইটা ক'ত আছিলে আপোনালোকৰ নোটত আছিলে।
তো আপুনি কি কৰিব আপুনি নোটৰ পৰা এনেকৈ ধুনীয়াকৈ এইকেইটা কপি কৰিব বা কপি বা কাট কৰি আপুনি ইয়াত আহি পেলাই পেষ্ট কৰি দিব যিকেইটা কিৱৰ্ড দিছে পেষ্ট কৰি পেলাই আপুনি নেক্সট কৰি দিব আপোনাৰ কিৱৰ্ডটো ইয়াত লাগি যাব তেনেদৰে আপুনি যিমানকেইটা পাৰে আপোনাৰ যিকেইটা কিৱৰ্ড আপুনি ইয়াতে কপি কৰি পেলাই আপুনি ইয়াতে পেষ্ট কৰি দিব পেষ্ট কৰি দিয়াৰ লগে লগে আপোনাৰ ইয়াতে কিৱৰ্ডটো লাগি যাব তো কিৱৰ্ডকেইটা লগালে কি হয় মানে আপোনাৰ ভিডিঅ' চাৰ্জত আহিব তো কোনোবাই যদি চাৰ্চ কৰে মাই ফাৰ্ষ্ট ব্লগ তেতিয়া আপোনাৰ ভিডিঅ'টো ৰিকমেণ্ড কৰিব পাৰে মুঠতে আপোনাৰ কিৱৰ্ডৰ কাম একে হৈছে যে আপোনাৰ ভিডিঅ'টো চাৰ্জত আনা তো আপুনি ইয়াত কিৱৰ্ড লগালে চব হৈ গ'ল এতিয়া আপুনি বেক কৰিব এতিয়া আপুনি ডাইৰেক্ট ভিডিঅ'টো পাব্লিছ নকৰিব সম্পূৰ্ণ আপোনাৰ মানে আপলোড হ'বলৈ দিব তাৰ পিছত আপুনি গৈ পেলাই ক্লিক কৰিব ক্লিক কৰি পাব্লিকটো ক্লিক কৰি আপুনি ইয়াতে সেভ কৰি দিব সেভ কৰি দিয়াৰ পিছত আপোনাৰ যিটো লং ভিডিঅ' আপোনাৰ ইউটিউবত আপলোড হৈ যাব তো বন্ধু বান্ধৱীসকল আপুনি এনেদৰে আপোনাৰ ইউটিউবত লং ভিডিঅ' আপলোড কৰিব পাৰে তো ভিডিঅ' চাই কেনে পালে মোক কমেণ্ট কৰি জনাব যদি চেনেলটো নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি যাব এনেধৰণৰ ভিডিঅ' সদায় পাই থাকিব তো আজিলৈকে ইমানেই আছিল তো আজিলৈ বাই বাই